মহানগৰীৰ হেহতীয়া খবৰ কটকীপাৰাত আবদ্ধ হৈ পৰিছে বনৰিয়া হাতী এটা খাদ্যৰ সন্ধানত বিচৰণ কৰি থকাৰ সময়তে পিটনিত আবদ্ধ হৈ পৰে হাতীটো নিখাৰ ভাগতে আসলতে হাতীৰ জাক এটা উলা আহিছিল বুলি জানিব পৰা গৈছে আৰু কেইদিনমান পূৰ্বৰে পৰা এই প্ৰক্ৰিয়া কেৱল অব্যাহত আছিল কেইদিনমান পূৰ্বৰে পৰা উলা আহি আছিল হাতীৰ জাক স্থানীয় লোকে চেষ্টা কৰিছিল উদ্ধাৰত ব্যৰ্থ হৈছে তাৰ পিছত বন বিভাগক খবৰ দিয়া হৈছে আমি ইয়াৰ পূৰ্বৰ বাতৰিতে আপোনালোকক এই পৰিবেশ দেখুৱাইছো যে বন বিভাগৰ লোকৰ হৈতে আমাৰ সাংবাদিকে কথা পাতিছিল আৰু তেওঁলোকে কৈছিল যে এই হাতী যত আবদ্ধ হৈ আছে তালৈকে হয়তো এস্কেভেটৰ এখন লৈ যোৱাটো সম্ভৱ হৈ নুঠিব আৰু লগতে ৰছী বা আন তেনেকুৱা ব্যৱস্থাৰ মাজেৰে হাতীটোক উদ্ধাৰ কৰিব পৰা যাব এই মুহূৰ্তত পোনে পোনে সংযুক্ত হ'ম আমাৰ সাংবাদিক উৎপল হালৰ সৈতে উৎপল শেহতীয়াকৈ পৰিস্থিতি কি বা কি ধৰণৰ পৰিকল্পনা কৰিছে পূৰ্বৰ বাতৰিত আপুনি কিছু কথা জনাইছিল এতিয়া কি স্থিতি হয় গীতাশ্রী যেহেতু ইয়াতে এস্কেভেটর প্রবেশ করব নয় বা পোহনীয় হাতিও ইয়াতে প্রবেশ করব নয় তারবাবে এই মুহূর্তে বন বিভাগের লোকসকলে রুচি আনিছে আর রুচির লগতে বা আনিছে তেখেতসকলের যে চেপা রুচি বলে কোয়া হয় সেই বন বিভাগে চেপা রুচি লগাই তাক উদ্ধারের বাবে অপ্রাণ প্রচেষ্টা অব্যাহত রাখিছে আর বন বিভাগের লোকসকলে যৎপরনাস্তি প্রচেষ্টা এটা অব্যাহত রাখিছে রাতেপার ভাগত স্থানীয় লোকসকলে চেষ্টা করেছিল যদিও তেখেতসকলের হাতত যে ধরনের সঁজুলি লাগে সেই সঁজুলি নাছিল অর্থাৎ রুচির আগত যে ধরনের একটা সঁজুলি বান্ধি দিছে এই মুহূর্তে মোৰ হাতত দেখুৱাইছে সেই রুচির আগত বাঁহ বান্ধি দিছে অর্থাৎ তাত খাদ্য হিসাবে বাঁহটো দিয়া হব আর তার সমান্তরভাবে মুখাখন আবদ্ধ করিবৰ বাবে এডাল রুচি আছে আর সেই যাৰ ৰুচিক চেপা ৰুচি বুলি কোৱা হয় এই চেপা ৰুচিৰে তেখেতসকলে উদ্ধাৰৰ বাবে নামি পৰিছে আর যদি চোৱা যায় বনৰীয়া হাতীটোৰ পৰা মাত্র 7 ফুট দূৰত্বত তেখেতসকলে অবস্থান কৰিছে আর বন বিভাগৰ লোকসকলে 7 ফুট দূৰৰ পৰা তেখেতক উদ্ধাৰৰ বাবে আপ্ৰাণ চেষ্টা অব্যাহত রাখিছে আর সমান্তরভাবে কিন্তু বনরিয়া হাতিটো কিন্তু 7 ফুট দলৈকে পুত যাই থাকা বলে আমাক জানাইছে মই যদি সম্ভব হয় বন বিভাগের লোকজনের পৰা পুনৰ জানিবলৈ কিছু চেষ্টা করিম দাদা কি ধরনের ব্যবস্থা কি ধরনের দাদা ব্যবস্থা গ্রহণ করেছে এই মুহূর্তে নাই রসি থসি দি চেষ্টা করো আগে এটি যদি উঠিলে তো উঠিব নুঠিলে আর হাতি আনব লাগব নহলে জেসিবি ব্যবস্থা করিম ইয়ারা জেসিবি সোমাব নাকি ইয়াতে নুমালে হলে চেষ্টা করে চাব লোক এইটো বেল বলে কয় আমার এই হাতি উঠা হাতী উঠোৱা বেলৰ জৰিয়তে তেখেতসকলে চেষ্টা কৰিছে আন এজন বন বিভাগৰ লোক ইতিমধ্যে আগবাঢ়িছে হাতীটোৰ যি বেলটো মুখত লগাই দিবলৈ এনেদৰে আগবাঢ়িছে অৰ্থাৎ একপ্ৰকাৰ ক'লে জীৱন মৰণক তেখেতসকলে লৈ এনেদৰে আগবাঢ়া দেখিবলৈ পোৱা কৈছে যে বেল হাতত লৈ আগবাঢ়িছে আৰু বেলটো মুখত পৰিধান কৰি দিয়াৰ পৰৱৰ্তী পৰ্যায়ত হাতীটো উদ্ধাৰ কৰিবলৈ তেখেতসকলে চেষ্টা কৰিব কিয়নো এই স্থানত যিহেতু এস্কেভেটৰ নুসুমে বা পোহনীয়া হাতী নুসুমে এটা মূল খুঁটি হিচাপে লৈছে টাৱাৰ যদি মোৰ সতীৰ্থ সম্ভৱ হয় পিছফালৰ এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই মূল খুঁটি হিচাপে এটা টাৱাৰ লৈছে আৰু সেই টাৱাৰৰ মূল খুঁটি হিচাপে লৈ তাত ৰছী গাঁঠি দিয়া হৈছে আৰু ৰছীত বল প্ৰয়োগ কৰি সৰ্বশক্তি প্ৰয়োগ কৰি হাতীটো টানি দিয়া হ'ব বুলি জনাইছে আৰু এই স্থানত যদিহে মূল খুঁটিটোৰ লগতে ইয়াতে স্থানীয় লোকসকলেও বল প্ৰয়োগ কৰিব আৰু বল প্ৰয়োগ কৰি তেখেতসকলে মোৰ সতীৰ্থ কিছু আগবাঢ়ি যাবলৈ অনুৰোধ জনাইছোঁ খুঁটিত কিদৰে তেখেতসকলে ৰছী লগাইছে দুয়ো পাৰে ৰছী লগাইছে যিহেতু ইয়াতে এস্কেভেটৰ প্ৰৱেশ কৰিব নোৱাৰে সমান্তৰভাৱে জেচিবি প্ৰৱেশ কৰিব নোৱাৰে বহনীয়া হাতী প্ৰৱেশ কৰিব নোৱাৰে সেয়েহে ইয়াতে ৰছী মূল খুঁটি হিচাপে লৈছে টাৱাৰটো আৰু টাৱাৰটো দুফালে ৰছী গাঁঠি দিছে আৰু ৰছী গাঁঠি দি এনেদৰে তেখেতসকলে টানি দিব আৰু টানি দিয়াৰ পিছতে হাতীটো হয়তো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব গীতাশ্ৰী উৎপল যি এই ডাঙৰ এক উদ্ধাৰ অভিযান নিশ্চয়কৈ এটা হাতী পিটনিত পুত গৈ আছে আৰু আপুনি কৈছে যে কিছু দ আছে পিটনিটো কেইবাফুটো দ যাৰ পৰিপ্ৰেক্ষিতত হাতীটো যদি এই ধৰণে পিটনিত আৰু পুত গৈ থাকে হয়তো তেওঁলোকৰ সন্মুখত এই উদ্ধাৰকাৰী দলৰ সন্মুখত প্ৰত্যাহ্বান আৰু হয়তো আহি পৰিব এতিয়া হাতীটো যিমান সোনকালে পাৰে সেয়াই হয়তো তেওঁলোকৰ মূল উদ্দেশ্য হ'ব যে যিমান পাৰে সোনকালে হাতীৰ উদ্ধাৰ কৰিবলৈ যত্ন কৰক কিন্তু উৎপল যি ধৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বা স্থানীয় লোকো তাত আছে সকলোৱে সহায় সহযোগিতা আগবঢ়াই হাতীৰ উদ্ধাৰৰ কাৰণে চেষ্টা কৰিছে কিন্তু ইমান মসৃণ নহয় হয়তো গোটেই উদ্ধাৰ অভিযান আৰু কিছু প্ৰত্যাহ্বানপূৰ্ণ হয় আচলতে কিছু জটিলতা নিশ্চয়কৈ থাকিব এই গোটেই প্ৰক্ৰিয়াটোত উৎপল হয় চাওক এই মসৃণ প্ৰক্ৰিয়া বুলি ক'ব লাগিব কাৰণ সহজ নহয় যিহেতু আজিকালি বিজ্ঞানৰ যুগ বুলি কোৱা হয় যদি এস্কেভেটৰ প্ৰৱেশ কৰিবলৈহেঁতেন বা জেচিবি প্ৰৱেশ কৰিলেহেঁতেন তেতিয়া কিন্তু কিছু সহজ হ'লেহেঁতেন যিহেতু 7 ফুটকৈ দ পিটনিত ইতিমধ্যে হাতীটো দূৰ গৈছে সেয়েহে জেচিবি বা এস্কেভেটৰে বল প্ৰয়োগ কৰিলে উদ্ধাৰ কাৰ্য সহজ হ'লেহেঁতেন কিন্তু তাৰ পৰিৱৰ্তে যিহেতু এই স্থানলৈকে জেচিবি নাহে এস্কেভেটৰ নাহে বা হাতী নাহে যিহেতু হাতীয়ে হাতীৰ সংগ পালে তেখেতসকলক সহযোগ কৰে বুলি উল্লেখ আছিলে বা আমি পাইছিলোঁ সেনেদৰে কিন্তু হাতীয়ে ইয়াতে প্ৰৱেশ কৰিব নোৱাৰে যাৰ পৰিপ্ৰেক্ষিতত তেখেতসকলে আও পুৰণি এটা প্ৰক্ৰিয়া হাতত ল'ব লগা হৈছে আৰু যি দেখুৱাই পোনপটীয়াকৈ কি ধৰণে তাত আচলতে উদ্ধাৰ অভিযানত ব্ৰতী হৈ পৰিছে বন বিভাগৰ লোক আৰু ভালেখিনি তাত বন বিভাগৰ লোক উপস্থিত আছে স্থানীয় লোকে কিছু সহযোগিতা আগবঢ়াইছে উপল আমাক যদি সেই দৃশ্য আপুনি দেখুৱাই যায়
তাত পুনৰবাৰ দৰ্শকক জনাম এই যে দুখৰ ঠাই যত হাতিটো আবদ্ধ হৈ আছে এই হাতিটো আবদ্ধ হৈ থকা ঠাই দুখৰ কিন্তু বৰ বেছি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দূৰত্বত নহয় এয়া দ্বিতীয় অফিচৰ পিছফালৰ এটা অঞ্চল যত পিটনি আছে কিছু আগতে জলাশয় আছিল এতিয়া পিটনি সদৃশ এই পৰিৱেশত হাতিটো আবদ্ধ হৈ পৰিছে হাতিটো খাদ্যৰ সন্ধানত হাতিটো ওলাই আহিছিল আৰু হয়তো আৰু লগত হাতি আছিল যিহেতু আমি নিশাৰ ভিজুৱেলছত আমি দুটাকৈ হাতি আপোনালোকক দেখুৱাইছোঁ এই ধৰণে স্থানীয় ৰাইজে তাৰপিছত হাতিটো এই ধৰণে পিটনিত পৰি থকা দেখা পায় আৰু বন বিভাগৰ লোকক খবৰ দিয়ে বন বিভাগৰ লোকে তাত উপস্থিত হৈছে আৰু এই মুহূৰ্তত আমাৰ সাংবাদিক সঠিক হয় দেখুৱাইছে সেই উদ্ধাৰ অভিযান কি ধৰণে তেওঁলোকে উদ্ধাৰ কৰিবলৈ যত্ন কৰিছে স্থানীয় লোকসকলেও তাত অতি তেওঁলোকে সহযোগিতা আগবঢ়াইছে খুব সুন্দৰকৈ আৰু তেওঁলোকে খাদ্য আদি যোগান ধৰি আছে হাতীটোক যাতে ক'ৰবাত জোৰ পায় হাতীটো উঠি আহিবলৈ নিজে যত্ন কৰিব পাৰে আৰু পোনপটীয়া এটা উদ্ধাৰ অভিযান আমি দৰ্শকক দেখুৱাইছোঁ এই মুহূৰ্তত আমাৰ সতীৰ্থ উৎপল হালৈ তাত আছে আৰু হাতীটোৰ পৰা যদি বন বিভাগৰ দূৰত্বৰ কথা যদি ক'ব পৰা যায় বৰ বেছি ফুটৰ সেয়া এটা পাৰ্থক্য নহয় একেবাৰে কাষত বন বিভাগৰ লোকে সেই হাতীটো উদ্ধাৰৰ বাবে যৎপৰোনাস্তি নাস্তি চেষ্টাত নামি পৰিছে কিন্তু মূল কথাটো হৈছে খাদ্যৰ সন্ধানত এই ধৰণে কিয় বাৰে বাৰে হাতী ওলাই আহি আছে মহানগৰীলৈ কংক্ৰিটৰ গুৱাহাটী মহানগৰী কিন্তু তাৰ মাজতো যিহেতু কাষতে লাগি আছে গড়ভঙা বনাঞ্চল আন আন বনাঞ্চলবোৰো গুৱাহাটীৰ দাঁতি কাষৰীয়া অঞ্চলতে লাগি আছে প্ৰায়ে তাত খাদ্যৰ নাটনি হোৱাৰ পৰিপ্ৰেক্ষিতত এনেকৈ হাতী ওলাই আহিছে জনাঞ্চললৈ আৰু এয়া এক্সক্লুচিভ এটা দৃশ্য আমি দৰ্শকক দেখুৱাইছোঁ হাতীৰ উদ্ধাৰ অভিযান কি ধৰণে হাতীটো উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে এটা হাতী যদি উদ্ধাৰ কৰিবলগীয়া হয় কিমান বল তাত প্ৰয়োগ কৰিব লাগিব সেয়া আপুনিও নিশ্চয়কৈ অনুমান কৰিব পাৰে এটা কাষৰ এটা টাৱাৰ এটাত ৰছী বান্ধি দিয়া হৈছে আৰু সেই টাৱাৰটোত বন্ধা ৰছীৰ জৰিয়তে এই হাতীটো উদ্ধাৰ কৰিবলৈ বন বিভাগে যৎপৰোনাস্তিৰ চেষ্টা অব্যাহত ৰাখিছে যি পিটনিৰ কথা আমাৰ সতীৰ্থই জনাইছে সেই পিটনি প্ৰায় তাত 7-8 ফুট হয়তো 10 পিটনি আৰু কিমান হয়তো তাত পুত গৈ থাকিব পাৰে হাতীটোৱে নিজাকেও যদি কেতিয়াবা আবদ্ধ হয় যথেষ্ট বল প্ৰয়োগ কৰি উঠি আহিবলৈ যত্ন কৰে কিন্তু এই পিটনিৰ পৰা হাতীটোৰ নিজাববীয়াকৈ উঠি আহিবলৈ কোনো ধৰণৰ হয়তো শক্তি প্ৰয়োগ কৰি আছে কিন্তু কোনো ধৰণে সফল হোৱা নাই আৰু হয়তো ইয়াত সহযোগিতা সেইবাবে স্থানীয় লোকে গোটেই পৰিস্থিতিৰ প্ৰতি বুজ লৈ বন বিভাগক খবৰ দিয়ে আৰু এতিয়া বন বিভাগৰ লোক তাত নামি পৰিছে এই ধৰণৰ উদ্ধাৰ অভিযানত উৎপল হালৈ পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ আমি এক্সক্লুচিভ এই হাতী উদ্ধাৰ অভিযান সেয়া আমি দৰ্শকক দেখুৱাবলৈ সক্ষম হৈছোঁ দৰ্শকে তাত এটা কথা নিশ্চয়কৈ পুনৰবাৰ ক'ব লাগিব যে বনাঞ্চলত খাদ্যৰ অভাৱ যাৰ পৰিপ্ৰেক্ষিতত হাতী ওলাই আহে জনাঞ্চললৈ আৰু হয়তো তাত জনাঞ্চলৰ ওচৰ পোৱাৰ লগে লগে নানানবোৰ ঘটনা ঘটে এয়া শেহতীয়া উদাহৰণ এটা পিটনিত গৈ আবদ্ধ হৈ পৰিল হাতী এটা মহানগৰীৰ নিচে কাষতে হয় গীতাশ্ৰী আপুনি উল্লেখ কৰিছে খাদ্যৰ সন্ধানত এটাৰ পিছত এটাকৈ বনৰীয়া হাতী ওলাই আহিছিলে এই স্থানলৈকে আৰু এই মুহূৰ্তত যি News18 অসম নৰ্থ ইষ্টৰ টেলিভিশ্যন স্ক্ৰীণত দেখি আছে ইয়াক এক্সক্লুচিভ দৃশ্য বুলি ক'ব লাগিব কেনেদৰে বেলপাত সোমাই দিয়া হৈছে আমি তাক দেখুৱাইছোঁ স্পষ্টভাৱে মাত্ৰ কিছু নাতি দূৰৰ পৰা বন বিভাগৰ লোকে তেখেতসকলৰ জীৱন মৰণক হৰণ কৰি এনেদৰে প্ৰৱেশ কৰিছে আৰু তেখেতৰ এই মুহূৰ্তত গলত যদিও সম্ভৱ হয় ৰছীটো লাগিছে অৰ্থাৎ বেলপাত গলত লাগিছে আৰু বেলপাত লগাৰ পিছতে তেখেতক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিব যিহেতু ৰছীডাল মূল খুঁটিত বান্ধি দিয়া হৈছে আৰু স্থানীয় লোকক সেইফালে টানিবলৈ দিয়া হৈছে টানিলে হয়তো স্থানীয় লোকৰ বল পাব বা বন বিভাগে বল প্ৰয়োগ কৰিব আৰু সকলোৱে বল প্ৰয়োগ কৰাৰ পিছত উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব এই মুহূৰ্তত দেখুৱাইছোঁ পিটনিত কিদৰে তেখেতে আবদ্ধ হৈ পৰিছিলে ৰাতিপুৱাৰ ভাগত আমি যি সময়ত আহি উপস্থিত হৈছিলোঁ সেই সময়ত কিন্তু 6 ফুটকৈ দলত আছিলে পিটনিত কিন্তু এই মুহূৰ্তলৈকে কিন্তু কিছু পিটনি আৰু দাবি গৈছে প্ৰায় 7 ফুটতকৈ অধিক হৈ গৈছে মানে ক্ৰমান্বয়ে সময় কলাৰ লগে লগে বলটো তাতে পৰিছে আৰু বল পৰাৰ লগে লগে হাতীটো তলফালেলৈকে নামি গৈ আছে আৰু স্থানীয় লোকৰ পৰাও কিছু কথা জানিবলৈ সম্ভৱ যদি আছে দাদা আপোনালোকে যথেষ্ট কষ্ট কৰিছে এই মুহূৰ্তত আৰু কি ক'ব এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টে চেষ্টা চলাই আছে উদ্ধাৰ কাৰ্য চলি আছে যিমান পাৰে তেখেতলোকে উদ্ধাৰ কৰিম বুলি কৈছে ৰছী লগাইছে এতিয়া তেখেতলোকে মানুহখিনি দি টানি কিনে উঠোৱা ব্যৱস্থা কৰি আছে পাব্লিকে মিলি কিনে যিমান পাৰে সোনকালে উদ্ধাৰ কৰিম বুলি কৈছে তেখেতলোকে ৰছীটো খুৰৰ ভিতৰত ডিঙি পাৰ কৰি দিছে খুটাত খুটাত লাইনৰ পষ্টত হাই টেনচন গাড়ী চাড়ী এনে একো হেৰি নাই হাই টেনচন আছে পথাৰ এলেকা হয় এইবোৰ খেতি পথাৰ আছিলে আগতে এতিয়া আপোনাৰ মানুহবিলাকে কিনি থৈ দিছে মাটি তেখেতলোকে আউটফিল্ডিং কৰা নাই কাৰণে মানে পিটনি হৈ গৈছে এয়া আপোনাৰ দ্বিতীয় অফিচৰ বেক চাইডে এয়া জিলা পৰিবহণ বিভাগৰ পিছফালৰ দৃশ্য দেখুৱাইছে মোৰ সতীৰ্থই এনেদৰে বনৰীয়া হাতী আবদ্ধ হৈ পৰিছে আৰু হাতীটোক উদ্ধাৰৰ বাবে বন বিভাগৰ লোকে ৰছী লগাইছে অৰ্থাৎ যাক বেল বুলি কোৱা হয় বেল লগাই দিছে বেলটো লগাই দিয়া হৈছে কিন্তু বেলটো সম্পূৰ্ণৰূপে প্ৰৱেশ হোৱা নাই আৰু সম্পূৰ্ণৰূপে প্ৰৱেশ হ'লে যৎপৰোনাস্তিৰ ৰাইজৰ মানুহেও বল প্ৰয়োগ কৰিব বন বিভাগৰ লোকে বল প্ৰয়োগ কৰিব আৰু সমান্তৰালভাৱে বনৰীয়া হাতী আমি তাকে আশা কৰিম যাতে এনেকৈ সকলোৰে সহযোগিতা হাতীটোৱে এখোজ দুখোজকৈ আগবাঢ়ি আহি তাৰ পৰা উদ্ধাৰ হ'বলৈ সক্ষম হয় উৎপল যিখিনি
কথা আপনি কলে যে দ্বিতীয় অফিসর একেবারে পিছর অঞ্চল এটু অর্থাৎ দ্বিতীয় অফিস অর্থাৎ হাইওয়ে কাকতে লাগি থকা এটা কার্যালয় আর তারপর অনুমান করিব পারিছে যে জি দুখর ঠাই হাতিটো আবদ্ধ হইছে দর্শকে অনুমান নিশ্চয় করিব পারিব যে কিমান দূরত্ব দিয়া গুয়াহাটি মহানগরী যান ব্যস্ততাপূর্ণ হে পরিবেশর পড়া পুনর আমি হে দৃশ্য দেখ পাইছো হাতিটো সম্ভবত কিছু উঠিছে উৎপল এক বিফল প্রচেষ্টা যদিও চেষ্টা করেছিল বিফল হওয়া পরিলক্ষিত হয়েছে হাতিতে উঠিবলৈ চেষ্টা করেছিল আর রশিদালো বেলটো ঠিক জায়গাতে লাগিছিল কিন্তু খুলি গল এই মুহূর্তে দেখাইছো সেই দৃশ্য যে সময় বেলটো লগাইছিল সেই বেলটো লগা সময়ত কিন্তু ঠিক স্থানতে লাগিছিল উঠিবলৈ চেষ্টা অব্যাহত রাখিছিল কিন্তু উঠা পরিলক্ষিত যদিও করেছিল কিন্তু রশিটো খুলি গল যার পরিপ্রেক্ষিত উদ্ধার নহল আর তেখেতসকলে চেষ্টা করেছে রশি লগাই বারম্বার চেষ্টা করব আর হয়তো উদ্ধার করবলৈ সক্ষম হব বলে এক প্রকার জানিবলৈ পোৱা গৈছে কিয়নো যে দৃশ্য আমি দেখাইছো এই মুহূর্তে নিউজ 18 গুলি চুলি আছে না ট্যাঙ্কুলেস করার কারণে খেদা মারিলে ট্যাঙ্কুলেস করব লাগবো না মানুষগুলা কয় দাও উঠাই কিনে তাকে তো উঠাই মারিব লাগবো এইটো কারণে কৈছো নহলে মানুহ কোনফালে যাব তাৰ দুখলো মন হয় আৰু আমি দেখুৱাই আছো ইয়াৰ নিউজ 18 অসম নৰ্থইষ্টৰ এক্সক্লুচিভ দৃশ্য কেনেদৰে আবদ্ধ হৈ পৰিছে পিটনী জিলা পৰিবহণ বিভাগৰ পিছফালে প্ৰায় 1000 ফুটতকৈ অধিক ভূমি এনেদৰে পিটনী আছিলে আৰু পূৰ্বে কিন্তু এই স্থানলৈকে বনৰীয়া হাতী ওলাই আহি পানী খাইছিলে গা ধুইছিলে বা কৰি কৰিছিলে কিন্তু এতিয়া কালাক্ৰমত এই স্থানসমূহ যিহেতু জনাঞ্চললৈকে ৰূপান্তৰিত হ'ল বা সকলোফালে ৱাল দিয়া হ'ল বৃহৎ বৃহৎ ৱাল দিয়া হ'ল যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই স্থানত এক্সকেভেটৰ প্ৰৱেশ কৰিব নোৱাৰে জেচিবি প্ৰৱেশ কৰিব নোৱাৰে পোহনীয়া হাতী প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে আওপুৰণীয়া পদ্ধতি ব্যৱহাৰ কৰা হৈছে গলত বেল লগাই দিয়া হ'ব আৰু বেলপাত মূল বেলপাত এটা যি মূল খুঁটা আছে মূল খুঁটাত বান্ধি দিয়া হৈছে আৰু মূল খুঁটাৰ জৰিয়তে এই বল প্ৰয়োগ কৰি স্থানীয় লোকে সেই ৰছীৰ সেইটোবাৰে ধৰিব আৰু সকলোৱে বল প্ৰয়োগ কৰি হাতীটো উদ্ধাৰৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বন বিভাগৰ লোকে প্ৰথমবাৰ যদিও বেলডাল লগাইছিলে কিন্তু বেলডাললৈ উদ্ধাৰ কৰিবলৈ নোৱাৰিলে আৰু দ্বিতীয়বাৰৰ বাবে তেখেতসকলে চেষ্টা কৰি আছে আৰু যদিহে সম্ভৱ হয় মই বন বিভাগৰ কিছু লোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু তেখেতসকলে নিষ্কাৰ্যত ব্যস্ত হৈ থকাৰ বাবে আমি উৎপল আপোনাৰ জৰিয়তে আৰু এটা কথা লগতে জানিবলৈ বিচাৰিছো স্থানীয় লোকৰ কিছু তেওঁলোকৰ এটা হয়তো এটা ভয় বা এটা থাকিব এটা অন্তৰত এটা খুদ ৱৰি যে হাতীটো উঠি আহি ক'ৰবাত ইফাল সিফাল যাবগৈ নেকি তেনেকুৱা ধৰণৰ কথা বতৰাও নিশ্চয়কৈ আহি পৰিব বিভিন্নজনৰ মনত কিন্তু যি নহওক হাতীটো যথেষ্ট দুৰ্বল হয়তো হৈ পৰিছে পুৱাৰ ভাগৰে পৰা যেতিয়া হাতীটো আবদ্ধ হৈ পৰিছিল নিজাববীয়াকৈ উঠি আহিবলৈও উৎপল হাতীটোৱে হয়তো বহুখিনি বল প্ৰয়োগ কৰিছিল আৰু হয়তো কিছু দুৰ্বল হৈ পৰিছে হাতীটো সেয়াও এক প্ৰকাৰ আমি হয়তো ভাবিব পাৰোঁ কি কয় উৎপল উৎপলে আমাক